ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টোত মই কানেক্টৰচ সম্পৰ্কে আলোচনা কৰিম ত' কানেক্টৰছ কি মই এই বিষয়ে আলোচনা কৰাৰ আগত এটা উদাহৰণ দিছোঁ আপোনালোকে চাই ল'ব ইয়াতে আছে ৰাম ইজ মাই ব্ৰাদাৰ কলিষ্ট গীতা ইজ মাই ছিষ্টাৰ ৰাম মোৰ কি হয় ভাই হয় আৰু গীতাই মোৰ ভনী হয় ত' এই দুটা বাক্যক মই কি কৰিছোঁ দুটা বেলেগ বেলেগ বাক্য হয় দুটা বেলেগ বেলেগ চিম্পুল চেণ্টেঞ্চ হয় কিন্তু মই লিখিছোঁ কি তলত ৰাম ইজ মাই ব্ৰাদাৰ বাট গীতা ইজ মাই ছিষ্টাৰ অৰ্থাৎ দুটা বেলেগ বেলেগ বাক্য চিম্পুল চেণ্টেঞ্চক মই কি কৰিছোঁ বাৰ্ড নামৰ কনজাংশ্যন বা বাৰ্ড নামৰ কি কানেক্টৰছৰ দ্বাৰা মই কি কৰিছোঁ এটা বাক্য বনাইছোঁ ত' এনেকুৱা কনজাংশ্যনবোৰক কি কোৱা হয় কানেক্টৰচ বুলি কোৱা হয় অৰ্থাৎ যি কি কৰে দুটা চিম্পুল চেণ্ বেলেগ বেলেগ চিম্পুল চেণ্টেঞ্চক এটা চেণ্টেঞ্চ বনায় আপোনালোকে বুজি পাইছে যে কানেক্টৰছ কি এতিয়া মই কিছুমান একেধৰণৰ কনজাংশ্যন বা কানেক্টছৰ বিষয়ে আলোচনা কৰিম তো আপোনালোকে সহজতে বুজি পাব যে ই কি বুজাইছে আৰু পৰীক্ষাত সেইমতে যদি দিয়ে সেইমতে আপোনালোকে উত্তৰ দিব পাৰিব আৰু যিহেতু এইবোৰ মই উদাহৰণসহ আলোচনা কৰিছোঁ সেইকাৰণে ভাবোঁ আপোনালোকে সহজতে বুজি পাৰিব ই স্কিপ নকৰাকৈ শেষলৈকে চাওক যদি কিবা ধৰণৰ প্ৰশ্ন থাকে ডাউট থাকে মোক কমেণ্টছ কৰি জনাব মই নিশ্চয় সেই কমেণ্টছৰ ওপৰত কাম কৰিবলৈ চেষ্টা কৰিম ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ এইবাৰ মন দিব এণ্ড এজ ৱেল এজ বাট নট অনলি বাট অলছ' এই আটাইকেইটা কনজাংশ্যনে কওঁ বা কানেক্টৰছে কওঁ সিহঁতৰ কাম হৈছে দুটাই একেজাতীয় দুটাই একে বুজোৱা বাক্য কি করা সংযোগ করা যে মধ্যে উদাহরণ দিয়েছ রাম ওয়াজ প্রেজেন্ট ইন দ্য মিটিং রামে কি করেছিল সভাখনত উপস্থিত আছিল রহিম ওয়াজ প্রেজেন্ট ইন দ্য মিটিং রহিম কি করেছিল সভাখন উপস্থিত আছিল মানে যদি আমি চাও ইয়াত রাম কি সাবজেক্ট ইয়াত রহিম হয়েছে সাবজেক্ট রমও কি আছিল প্রেজেন্ট আছিল রহিমও প্রেজেন্ট আছিল ইয়াত মনত ৰাখিব লাগিব যেতিয়া ছাবজেক্ট কি হয় চাবজেক্ট দুটাই একেই লাভ একেই কাম কৰে তেতিয়া আমি যেনেকুৱা বথ বা নট অনলি বাৰ্ট অলছ' কি কৰিম বাক্যৰ একেবাৰে আৰম্ভণি লিখিব লাগিব যেনেকুৱা ইয়াত আছে ৰাম এণ্ড ৰহিম তাৰ আগত মই কি লিখিছোঁ বোথ বোথ মানে হৈছে দুঅ দুঅজনে মই সেইকাৰণে কৈছোঁ এইবোৰ হৈছে কি যেতিয়াই একেই জাতীয় কাম কৰা একেই কাম কৰা একে হোৱা তেনেকুৱা বাক্যবোৰক কি কৰিম মানে দুয়ো কি হয় দুটা বাক্য দিছে দুয়োটাই এটা বস্তুৱেই হয় দুয়োটাই একে বিষয়ে হয় ত' সেই তেতিয়া কি হ'ব ব'ট ব্যৱহাৰ কৰিম বা নট অনলি বাৰ্থ অলছ' ব্যৱহাৰ কৰিম তো ইয়াত লক্ষ্য কৰিব লাগিব ছাবজেক্ট দুয়োটা কি কৰি আছিল এখন সভাত আছিল যেতিয়া ছাবজেক্ট দুটা বেলেগ বেলেগ ছাবজেক্ট একে কাম কৰিছে তেতিয়া আমি ছাবজেক্ট দুটাৰ আগত নট অনলি বাৰ্থ অলছ' ব্যৱহাৰ কৰিম বা বোথ অ্যান্ড ব্যবহার করিম তো তেতিয়া কি করিম সেই কারণে যেহেতু সাবজেক্ট কি হয় আমি জানো যে সাবজেক্ট একেবারে বাক্যর আগত বহে তো এই বাক্যর সাবজেক্টর আগত বহিব কি বোথ বোথ রাম এন্ড রহিম ওয়ের প্রেজেন্ট ইন দ্য মিটিং তারপি এইটা হল বোথ আমি কেনকি ইউজ করল এইবার নট অ'নলি বাট অলছ' আমি কেনেকৈ ইয়াৰ আমি যদি অসমীয়া কওঁ নট অ'নলি কেৱল এইটোও নহয় বাট অলছ' সেইটোও হয় তেনেকুৱা অৰ্থ ত' ইয়াত কি হ'ব কেৱল ৰাম নহয় ৰহিমো কি কৰি আছিল সভাখনত উপস্থিত আছিল ত' নট অ'নলি ৰাম বাট অলছ' ৰহিম ৱেৰ এইখিনি আমাৰ মনত ৰাখিব লাগিব যেনেকুৱা ইয়াত কি আছিল ৱাছ ৰাম ছিংগুল নম্বৰ ৱাজ হৈছে ৰহিম ছিংগুলাৰ নম্বৰ ৱাছ হৈছে কিন্তু যেতিয়া দুটা একটা বাক্য তেতিয়া কি হয়েছিল ওয়ের হয়েছিল যে ইয়াত বোথ রাম এন্ড রহিম ওয়ের ইয়াত কি ওয়ের আছে এইখিন কথা আমার মনত লাগিব প্রেজেন্ট ইন দ্য মিটিং ঠিক সেইদরে নট অনলি নট অনলি কেবল নহয় কি কেবল কি নহয় কেবল রাম নহয় নট অনলি রাম বাট অলসো রহিম ওয়ের প্রেজেন্ট ইন দ্য মিটিং এইটা মই দেখুৱাই দিলো কি নট অনলি বাট অলসো এইবার এজ ওয়েল এজ মই দিছো ৰাম এজ ৱেল এজ ৰহিম ৰাম এজ ৱেল এজ মানে আৰু ৰহিম কি কৰিছিল ৱেৰ প্ৰেজেণ্ট ইন দ্য মিটিং তো ইয়াৰ দ্বাৰা আমি কি কি বুজি পালোঁ এণ্ড নট অ'নলি বাট অলছ' ব'থ কেতিয়া হ'ব যেতিয়া আমাৰ ছাবজেক্ট বেলেগ বেলেগ হ'ব পাৰে কিন্তু একেই কাম কৰিছে নহ'লে একেটা ছাবজেক্ট বেলেগ বেলেগ কাম কৰিছে বা বেলেগ বেলেগ গুণ আছে তেতিয়া হ'ব তো ইয়াত মই কি কৰিছোঁ দুটা বেলেগ বেলেগ ছাবজেক্ট দিছোঁ আৰু কিন্তু সিহঁতে একেটাই কাম কৰিছিল কি সভা এখনত উপস্থিত আছিল ত' এইবাৰ মই দেখুৱাই দিম যে একেটা ছাবজেক্টেৰে বেলেগ বেলেগ গুণ আছে তেতিয়াও আমি কি কৰিম এইকেইটা কন কানেক্টৰছে কওঁ বা কনজাংশ্যনে কওঁ ব্যৱহাৰ কৰিম তো তেতিয়াহ'লে আমি সেইটো চাই লওঁ যে একেটা ছাবজেক্ট কিন্তু বেলেগ বেলেগ গুণ আছে বা দুটা বেলেগ বেলেগ গুণ আছে আমি কই সংযোগ করিম কি আছে শ্যাম শ্যাম এজন ব্যক্তি লড়ার নাম ইজ হ্যান্ডসাম মানে কি হয় হ্যান্ডসাম হয় শ্যাম ইজ অলসো ইন্টেলিজেন্ট শ্যাম কি হয় এক নম্বর পাল কি হ্যান্ডসাম হয় শ্যাম কি হয় ইন্টালিজেন্ট হয় তো সাবজেক্ট এটাই আছে আগরত কি আছিল বেলেগ ব্লেক সাবজেক্ট আছিল তো এইবার কি ই যে ছাবজেক্ট এটাই আছে কিন্তু বেলেগ বেলেগ গুণ আছে এডজিকটিভ দুটা বেলেগ বেলেগ আছে তো তেতিয়াহ'লে আমি কি কৰিম চাওঁ তো প্ৰথমতে মই বথ দিছোঁ বথ বেম ইজ বথ শ্যেম দুয়োটাই হয় কি কি হয় হেণ্ডচাম এণ্ড ইণ্টেলিজেণ্ট শ্বেম হেণ্ডচাম আৰু ইণ্টেলিজেণ্ট দুয়োটাই হয় নেক্সট শ্বেম ইজ নট অনলি হেণ্ডচাম শ্বেমেই কেৱল হেণ্ডচামেই নহয় বাট অলসো ইন্টেলিজেট ইন্টেলিজেন্টও হয় নট অনলি বার্টলস মানে কেছি যে কেবল এইটাও নহয় সেইটোও হয় তো সেই ক্ষেত্রে আমি কি নট অনলি বার্টলস ইউজ করিম এইবার কি করিম এন্ড দিছো শ্যাম ইজ হ্যান্ডসাম এন্ড ইন্টেলিজেট শ্যাম হ্যান্ডসাম আর ইন্টেলিজেন্ট তো আশা করি আপনাদের বুঝি পাইছে যে আমার যেতিয়া কি হব একটাই কাম করবো বেলে বেলেগ সাবজেক্ট হব আর এটা যদি ছাবজেক্ট হয় তেতিয়াহ'লে বেলেগ বেলেগ কাম বা বেলেগ বেলেগ কোৱালিটিজ বুজাব তো সেই তেতিয়া আমি কি কৰিম এই কনজাংশ্যনবোৰ ব্যৱহাৰ কৰিম এই কনজাংশ্যনবোৰ মই এইকাৰণে একেলগ কৰিছোঁ এটা গোটত লৈছোঁ যে আপোনালোকে বুজি পায় আপোনালোকে যদি পৰীক্ষাত কনফিউজ নহয় যে এণ্ড এজ ৱেল এজ বথ নট অ'নলি বাট অলছ' এইবোৰ আমি যিকোনো দু এটা অবজেক্ট বা দুটা ছাবজেক্টক বুজোৱাৰ ক্ষেত্ৰত আমি ব্যবহার করবো আশা করি আপনাদের এইখানে ভাল পাইছে যদি ভাল পাইছে লাইক আর শেয়ার কৰিব আর যদি চ্যানেলটা সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে লব বাট স্টিল ইয়েট ডিস ফাইড হাউ ইভার এই কনজাংশন কেটা কি বুঝায় এই কনজাংশন কেটা আমার মনত রাখব কন্ট্রাষ্ট বুঝায় কন্ট্রাষ্ট মানে বিপরীত অপজিট বিপরীত তেতিয়া বিপরীত অর্থ বুঝাব আমি এই কনজাংশন কেটে আমি ব্যবহার বা এই কানেক্টর সেটে ব্যবহার করিম যে মানে প্রথম এটা উদাহরণ দিচ্ছ হি ইজ ফেট মানুষ শকত ফেট যদি হয় হি কি করব বেশি বেগাই কি বেগায় বাট ইয়াত আছে কি হি ক্যান রান ফাস্ট হি ইজ ফেট সাবজেক্ট একটাই কিন্তু ইয়ার গুণ কি হয়েছে বিপরীত হয়েছে মানে কন্ট্রাস্ট হয়েছে অপোজিট হয়েছে যে হি ইজ ফেট বাট ফেট কিন্তু কি কৰিব পাৰে বেগাই দৌৰিব পাৰে ত' কি দিছোঁ মই হি ইজ ফেট ইয়েট তথাপিও হি কেন ৰান ফাৰ্ষ্ট তথাপিও কি কৰিব পাৰে সি বেগাই দৌৰিব পাৰে ত' ইয়াত কি হৈছে ইট ইয়েটৰ ব্যৱহাৰ হৈছে অৰ্থাৎ ইয়াত কি বুজাইছে আমাৰ কণ্ট্ৰাষ্ট বুজাইছে বিপৰীত বুজাইছে সেইকাৰণে মই কি কৰিছোঁ ইয়াত ইয়েট ব্যৱহাৰ কৰিছে যদি কোনোবাই বাৰ্ড ব্যৱহাৰ কৰে তথাপিও হ'ব ডিছপাইট ব্যৱহাৰ কৰিলেও হ'ব হাৱিবাৰ ব্যৱহাৰ কৰিলেও হ'ব ষ্টিল ব্যৱহাৰ কৰিলেও হ'ব ইয়াত ইয়াতে আছে সি ইজ প'ৰ হি ইজ অনেষ্ট সাধাৰণতে আমি কি কওঁ যে অভাৱেই স্বভাৱ স্বভাৱ নষ্টৰ মূল কাৰণ তো সি ইজ প'ৰ তেওঁ অভাৱ আছে বাট নট কি মানে ডিজঅনেষ্ট নহয় সৎ হয় বাট কি হয় তেওঁ স সৎ হয় ত' অভাৱেই তেওঁৰ স্বভাৱ নষ্ট কৰা নাই তেওঁ কি হৈছে অভাৱেই হ'ব পাৰে কিন্তু সৎ হয় তো এইটো কি হৈছে কণ্ট্ৰাষ্ট বুজা হৈছে তো সেইকাৰণে ইয়াত চাওক মই কি কৰিছোঁ সি ইজ পৰ বাট অনেষ্ট মই বাট্ট বাৰ্টৰ দ্বাৰা কি কৰিছোঁ বাৰ্ট শব্দটোৰ দ্বাৰা বাৰ্থ কনজাংশ্যনৰ দ্বাৰা বাৰ্থ কানেক্টৰ্ছৰ দ্বাৰা ইয়াত মই কি কৰিছোঁ দুটা বেলেগ বেলেগ বাক্যক একেলগ কৰিছোঁ ইয়াত হয়তো কোনোবাই কৰিব ক'ব পাৰে যে চাব ইয়াতে ছাবজেক্ট আছে ভাৰ্ভ আছে ছাবজেক্ট আছে ভাৰ্ট ভাৰ আছে কিন্তু ইয়াত প্ৰথমতেহে ছাবজেক্ট ভাৰ পুৱৰ ক্ষেত্ৰত যিটো ছাবজেক্ট ভাৰ আহিছে পিছৰটো ক'ত গ'ল পিছৰটো চাওক এইটো একো নাপাই যদি এনেকৈ ই ইজ পুৱ ইজনেষ্ট তো এই ক্ষেত্ৰত আমি দেখিম সি ইজ সি ইজ শব্দটো কি এই শব্দটোতো দুবাৰ আহে দুবাৰ আহিলেও শুনাটো বে বেয়া শুনা যায় সেইকাৰণে কি কৰিম আমি প্ৰথম যিহেতু একেটা ছাবজেক্টকে বুজাইছে একেটা ভাৰবকে বুজাইছে সেইকাৰণে আমি কি কৰিম পিছৰ ছাবজেক্ট আৰু ভাৰটো নিলিখিল হ'ব সি ইজ পৰ বাট অনেষ্ট এইটো এনেকুৱা নহয় যে ইয়াত ইয়াত এটা কি আছে এটা সিম্পল সেন্টেন্স আছে নহয় ইয়াতে দুটা সর সরু সিম্পল সেন্টেন্স আছে তো আশা কৰা আপনাদের এইখিনিও বুঝি পাইছে যে বার্ড স্টিল ইয়ার ডেসফাইড হাউ বার থাকিলে কি হয় আমার বিপরীত অর্থ বুজোৱা হয় বিপরীত কোয়ালিটিস বুজা হয় বিপরীত এডজেকটিভস হয় তো এই ক্ষেত্রে আমি কি কৰিম এইবার ইউজ কৰিম তো আশা করি এইখানে ভাল পাও। আইডার অর আর কেবল অর আইডার অর মানে দুটার যিকোনো এটা অর মানে নাইবা আমি জানো এই অর্থ এইটো নহ'লে এইটো যেনেকুৱা মই যদি কওঁ আপোনালোকে কি কৰিব হয় কঠোৰ শ্ৰম কৰিব লাগিব কঠোৰ অধ্যয়ন কৰিব লাগিব নহ'লে পৰীক্ষাত ফেইল হ'ব ইউ মে' ৱৰ্ক হাৰ্ড অৰ ষ্টাডি হাৰ্ড অৰ ইউ উইল ফেইল তো ইয়াত কি কৰিলোঁ অৰ বাক্যটো দি মই কি কৰিলোঁ সংযোগ কৰিলোঁ তো ইয়াৰ কেইটামান মই ইউজ কিছু দুটা এটা বাক্য দিছোঁ ইয়াতে ইউ মে' শ্লিভ আপুনি বা তুমি হয়তো শুব পাৰা ইউ মে' ৰিড তুমি কি কৰিব পাৰা বা আপুনি পরিবা অধ্যয়ন রিড করবা তো ইয়াতে রিড আর শ্লিভ দুটা ব্লেক ব্লেক কি আছে ভার্ব আছে তো আমি জানো সাবজেক্ট একটাই যদি সাবজেক্ট একটাই হয় আর ভার্ভটা ব্লেক বেলেগ হয় তিনহলে আমার মনত রাখব এই ভার্ব দুটার ভার্ব দুটার আগত আইডার অর ইয়াত ইয়াদশো ইউ মে তুমি পড়া বা আপনি পারে আইদার শ্লিভ অর রিড হয় পঢ়িব পাৰে নহ'লে টোপনি যাবও পাৰে দুটাৰ যিকোনো এটা তো ইয়াত কি কি ব্যৱহাৰ হৈছে আইদাৰ আইডাৰ আৰু অৰ নহ'লে এই একেটা বাক্যকে মই লিখিব পাৰোঁ ইউ মে' শ্লিভ অৰ ৰিড তুমি বা আপুনি হয়তো টোপনি যাব পাৰে নহ'লে ৰিড কৰিব পাৰে বা পঢ়িব পাৰে তো ইয়াত মই এটা কি কৰিছোঁ যে একেটাই ছাবজেক্ট কিন্তু বেলেগ বেলেগ কি কি আছিল ভাৰ আছিল বেলেগ বেলেগ কৰ্ম আছিল ইয়াত মই দিছোঁ বেলেগ বেলেগ কি হয় ছাবজেক্ট হয় সেই ক্ষেত্ৰত আমি কি কৰিম ভাৰ কিন্তু একেটাই শ্লিভ ইয়াতো আছে ইয়াতো শ্লিভ ছে বাক্য দুটা কি ৰাম মে শ্লিভ ৰাম হয়তো টোপনি যাব পাৰে শ্বেম মে শ্লিভ মানে এনেকুৱা হয়তো পাৰে দুজনে কি কৰিব পাৰে হয়তো ক'ত বা গাৰ্ড দি আছে দুজনৰ যিকোনো এজনহে শুব পাৰিব এজন থিয় হৈ থাকিব লাগিব তো এই ক্ষেত্ৰত কি হ'ব যিহেতু ছাবজেক্ট দুটা বেলেগ বেলেগ আছে যেনেকুৱা ইয়াত কি আছিল ভাৰ্ব দুটা বেলেগ বেলেগ আছিল সেইকাৰণে ভা এটা ভাৰ্বৰ আগত আইডাৰ আনটো ভাৰ্বৰ আগত অৰ ত' ইয়াত কি হ'ব ছাবজেক্ট বেলেগ বেলেগ আছে তেনেহ'লে একেবাৰে এটা ছাবজেক্টৰ আগত আহিব আইডাৰ আনটো ছাবজেক্টৰ আগত আহিব অৰ যেনেকুৱা আইডাৰ ৰাম শ্যাম মে সিলি তো আশা করি আপনাদেরকে এইখিনও বুঝি পাইছে যদি কীভা আপনার অসুবিধা হয়েছে ডাউট হয়েছে মো প্রশ্ন কৰিব মই নিশ্চয় সেই প্ৰশ্নটোৰ উত্তর দিয়া দিব দিবলৈ চেষ্টা কৰিম এতিয়া কথা হ'ল কানেক্টৰছ বা কনজাংশ্যন বহুতো আছে এটা ভিডিঅ'তে সেইবোৰ আলোচনা কৰি শেষ কৰিব নোৱাৰি আপোনালোকে যদি প্ৰয়োজন ভাবে যে ছাৰ আৰু কেইটামান কনজাংচন আলোচনা কৰক আৰু কেইটামান কানেক্টৰছ আলোচনা কৰক মই নিশ্চয় তাৰ ওপৰত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম তো আজিৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব বেছি বেছিকৈ শ্বেয়াৰ কৰিব আৰু এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব থেংক্স ফৰ ৱাচিং